আজিৰ পৰা আৰম্ভ হৈছে 2000 নোট সলনি কৰাৰ প্ৰক্ৰিয়া। বেংকত পৃথক একাউণ্টৰ ব্যৱস্থা। গাইডলাইন অনুসৰি 20,000 টকালৈকে জমা কৰা হৈছে নোট। জ্যেষ্ঠ নাগৰিকৰ বাবে পৃথক ব্যৱস্থা। আজিৰ পৰা দেশজুৰি আৰম্ভ হৈছে 2000 টকীয়া নোট সলনি কৰাৰ প্ৰক্ৰিয়া। ৰিজাৰ্ভ বেংকৰ নিৰ্দেশত দেশৰ প্ৰতিটো বেংকে ইয়াৰ বাবে সম্পূৰ্ণ কৰি তুলিছে প্ৰস্তুতি। গ্ৰাহকৰ সুবিধাৰ্থে বেংকৰ বহু শাখাই বিশেষ কাউণ্টাৰৰ ব্যৱস্থা কৰাও পৰিলক্ষিত হৈছে। গ্ৰাহকসকলে কাউণ্টাৰৰ জৰিয়তে 2000 টকীয়া নোট সলনি কৰাৰ লগতে একাউণ্টতো জমা কৰি আছে ধন। ৰিজাৰ্ভ বেংকে 2023 চনৰ 30 ছেপ্টেম্বৰৰ ভিতৰত 2000 টকীয়া নোটসমূহ বেংকত জমা বা সলনি কৰিবলৈ সময়সীমা বান্ধি দিছে। একাংশ নগদ ধন পুনৰ ব্যৱহাৰ কৰা মেচিনত 2000 টকীয়া নোট উলিওৱাৰ প্ৰক্ৰিয়া বন্ধ কৰি দিয়া হৈছে। ৰিজাৰ্ভ বেংকৰ গাইডলাইন অনুসৰি গ্ৰাহকসকলে যিকোনো বেংকৰ যিকোনো শাখালৈ গৈ 20,000 টকাৰ সীমালৈকে 2000 টকীয়া নোট সলনি কৰিব পাৰিব। নোট সলনি বা একাউণ্টত জমা কৰাৰ সময়ত জ্যেষ্ঠ নাগৰিকসকলৰ যাতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয় তাৰ বাবে বেংকসমূহে বিশেষ ব্যৱস্থাও গ্ৰহণ কৰিছে। বেংকসমূহত দৈনিক কিমান গ্ৰাহকে কিমান সংখ্যক 2000 টকীয়া নোট একাউণ্টত জমা কৰিছে বা বিনিময় কৰিছে এই সকলো তথ্য বেংকে সংগ্ৰহ কৰি ৰাখিব। 2000 টকীয়া নোট সলনি কৰাৰ বাবে 4 মাহৰ সময় বান্ধি দিয়া হৈছে। সেয়ে বেংকত ভিৰ কৰাৰ কোনো প্ৰয়োজন নাই বুলিও আহ্বান জনাইছে ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ শক্তিকান্ত দাসে। News Desk, Time 8.